হেল্ল' ভিউন এছামিছ মাদাৰ ডায়েৰী পোনে এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ ব্লগটিৰ আৰম্ভণিতে সকলোকে কাতি বিহুৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ আজি হৈছে কাতি বিহু সেয়ে ভাবিলোঁ ৰাতিপুৱাই চুলিত লগাবলৈ তেল বনাওঁ আজি মূৰ ধুম যিহেতু তেল বনাবৰ কাৰণে এয়া লৈছোঁ মই নৰসিংহৰ পাত মেথি পিঁয়াজ ভিটামিন ই কেপচুল আৰু নাৰিকল তেল এই তেলৰ ৰেচিপিটো মই আগতেও আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ কিন্তু যিবিলাক মোৰ নতুন ভিউৰ তেওঁলোকৰ যাতে হেল্প হয় সেইকাৰণে মই আজি আকৌ শ্বেয়াৰ কৰিছোঁ এই তেলটো দি পেলাই মোৰ বহুত চুলিৰ গ্ৰথ ভাল হৈছিলে এই ছাইডত মই ফটো দিয়ে দিছোঁ মোৰ কেনেকৈ চুলি আছিলে চাওকচোন কিন্তু এই প্ৰেগনেঞ্চিৰ কাৰণে মই চুলিখিনি কাটি পেলালোঁ পিছত আকৌ দীঘল কৰিম এয়া মই নাৰিকল তেল গৰম কৰি তাত পিঁয়াজ দি দিছোঁ নৰসিংহৰ পাত দি দিছোঁ আৰু মেথি দানা দি দিছোঁ আৰু এইখিনি অকণমান সময় ভাজিম একেবাৰে ৰংচোৱাকৈ ভাজিব নালাগে অকণমান অকণমান ৰং হ'লে নমাই থ'ব আৰু তাৰপিছত এনেকৈ চেকনিৰে চেকি উলিয়াই লৈছোঁ তেলখিনি অকণমান গ গৰম থাকোঁতেই তাৰপিছত এয়া ভিটামিন ই কেপচুল দুটা কাটি তাৰ তেলখিনি দি দিছোঁ আৰু হাতেৰে এনেকৈ মিক্স কৰি লৈছোঁ হাতেৰে মিক্স নকৰি আপোনালোকে চামুচেৰেও মিক্স কৰিব পাৰে তাৰপিছত মই এইফালে মাইনাক লগাই দিওঁ মাইনাক এই তেলটো লগোৱা বেছিদিন হোৱা নাই তিনি চাৰিবাৰমান হ'ল এতিয়ালৈকে তাইক লগোৱা কাৰণ আগতে মই তাইক বেবী তেলে লগাই আছিলোঁ বা পিয়'ৰ নাৰিকল তেল তেনেকৈ কিন্তু এতিয়া মই তাইকো এইটো যত্ন ল'বলৈ আৰম্ভ কৰিছোঁ গ্ৰথ কেনেকুৱা হয় নাজানো এতিয়ালৈকে তাইক তিনি চাৰিবাৰমানহে লগোৱা হ'ল তাই খেলি আছিলে সেইখিনি সময়তে মই তাইক তেল চেল লগাই দিলোঁ তেল চেল লগাই মেলি মই তাইক চুলিখিনিও আঁচৰি দিছোঁ কাৰণ চুলি আঁচুৰি দিলে ব্লাড চাৰ্কুলেশ্যনটো ভাল হয় আৰু তেতিয়া চুলিৰ গ্ৰথ ভাল হয় আজি আমাৰ মাইনাৰ বন্ধ কাৰণে দিনটো খেলিব তাই তাৰপিছত ময়ো মোৰ চুলিত এই তেলটো লগাই ল'লোঁ এই তেলটো ৰাতি লগাই থ'লেও হয় বা দিনত মূৰ ধোৱা দুঘণ্টামান আগত লগালেও হৈ যায় তাৰপিছত মাছাজ কৰি দিব চুলিখিনি বহুত ভালে থাকে আজি ভাবিলোঁ ঘৰটোকে অকণমান চিজিল লগাওঁ অকণমান সাল সলনি কৰোঁ কাৰণ সদায় একেটা ষ্টাইলতে আছে এইকেইদিন ঘৰটো মই ভালকৈ সজাব নোৱাৰা কাৰণে সেইকাৰণে ভাবিলোঁ অকণমান সাল সলনি কৰি পেলেক কৰি দিওঁ এইফালে আমাৰ মাইনাই বাৰ্বিক আজি গা ধুৱাইছে নিজেও মূৰ চুৰ ধুব আৰু সেইকাৰণে বাৰ্বিকক মূৰ চুৰ পূৰা ধুৱাই দিছে আৰু তাকো ধুৱাইছে কিহেৰে গম পাইছেনে বেটল হেণ্ড ৱাছেৰে মূৰ ধুৱাই দিছে আমাৰ চোৱা সেইখিনি যদি চাই বেয়া পায় প্লিজ স্কিপ কৰি দিব আচলতে মই এইখিনি ৰাখি থৈ দিছোঁ কিছুমান স্মৃতিৰ কাৰণে ভিডিঅ' দীঘল হ'লেও মানে তাইৰ স্মৃতিখিনি ৰৈ যাব তাই কেনেকৈ তাইৰ সৰুকালটো পাৰ কৰিছিলে সেইকাৰণে কিছুমান ক্লিপ মই এডিট নকৰাকৈ ভালকৈ মানে তেনেকেই থৈ দিওঁ যাতে তাই ভৱিষ্যতে ডাঙৰ হৈ চাব পাৰে এনেকুৱা আছিলোঁ মই এনেকৈ খেলিছিলোঁ সেইকাৰণে কিছুমান যদি আপোনালোকে ব'ৰ হৈ চাই প্লিজ স্কিপ কৰি দি দিব এতিয়া মই আমাৰ ঘৰৰ অৱস্থাটো দেখুৱাওঁ আজি কেনেকুৱা হৈছে চাওকচোন পূৰা এইফালে তোক পলা সেইফালে তোক পলি মানে চব বস্তু ওলট পালত কৰি লৈছোঁ ভাগিনীজনী আৰু মই তাই বেছিখিনি কৰিছে মই এনেই অকণমান অকণমান যিখিনি পাৰিছোঁ সেইখিনি মই কৰি আছোঁ এইবিলাক গোটেই চাফা কৰোঁতে কৰোঁতে আমাৰ আজি একেবাৰে অৱস্থা বেয়া হৈ গৈছে এতিয়া আমাৰ ঘৰটোৱে কেনেকুৱা চিজিল কৰিলোঁ চাওকচোন এইফালে গ্লাছৰ টেবুলখনৰ ওপৰত পূৰা কাপোৰৰ দম আছিলে তাত মই এই প্লাষ্টিকৰ ৰেগ দুটা আনি দিলোঁ এইফালে ডাইনিংখন সেইফালে পিছুৱাই দিলোঁ আৰু লগতে এই খিৰিকীত মই এইখিনি প্লান থৈ দিলোঁ এই দিনত এনেকৈ পৰ্দাখন আঁতৰাই থৈ দিম কিন্তু ৰাতিটো পৰ্দাখন থ'বই লাগিব এই প্লানখিনি থোৱাৰ কাৰণে মোৰ বহুত ভাল লাগি গৈছে মনটো আৰু এইফালে এইটো মোৰ চিলাই মেচিনটো এটা ঠাইতে থ'বৰ কাৰণে লৈ আহিলোঁ কাৰণ সদায় টানি টানি সেইটো ৰুমৰ পৰা আনি থাকিব লাগে সেইকাৰণে ফিক্স কৰি সেই তাতে থৈ দিলোঁ আৰু গ্লাছৰ টেবুলখন আনি ইয়াত থৈ দিছোঁ গ্লাছৰ টেবুলখন এনেকৈ সজালোঁ যিবিলাক বস্তু আগতে ইফালে সিফালে আছিলে সেইবিলাক গ্লাছৰ টেবুলখনত থৈ দিলোঁ কেনেকুৱা লাগিছে নিউ লুকটো জনাবচোন ইমান ডিচিপ্লিন কৰিব পৰা নাই আজি কেৱল অকণমান থুল মূলকৈ থ'লোঁ কেতিয়াবা ভালকৈ কৰিম কাৰণ আজি ঘৰ চাফা কৰোঁতে যিমান ভাগৰ লাগিছে এইবিলাক আৰু ইমান কৰি থাকিব সময় নাই তাৰপিছতে এইয়া আৰু মাইনাৰ ভিডিঅ' অকণমান লৈ আহিছোঁ তাই বনাই আছে কেক তাই কৈ আছে তাইক দেখুৱাব লাগে এই কেক বনোৱা শ্লাইম লৈ তাৰে কেক বনাই আছে তাই এনেকেই খেলি খেলি পাৰ কৰিলে আজি তাই দিনটো ফ্ৰেণ্ডছ এতিয়া আপোনালোকৰ ওচৰলৈ আহিলোঁ আহি সকলোকে কাতি বিহুৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ কাতি এতিয়া সন্ধিয়া হৈছে চাকি দিম আৰু আমি ঔটেঙাৰ চাকি দিওঁ বহুতে অমিতাৰ চাকি দিয়ে কিন্তু আমাৰ বৰপেটাত আমি ঔটেঙাৰ চাকি দিওঁ আৰু ইয়াতো সেইকাৰণে ঔটেঙাৰ চাকি ৰেডি কৰিছোঁ এতিয়া এই চাকি কেইটা মচি চচি ইয়াত খলিতা চলিতা দি ৰেডি কৰোঁ মাইনা গানৰ স্কুলত গৈছে তাই আহি পালেই চাকি দিম কাৰণ তাইয়ো দেখা পাওক নহ'লে নাজানিবই মানে কাতি বিহুত যে এনেকৈ ঔটেঙা চাকি দিয়ে বা চাকি চাকি যে জ্বলোৱা হয় কাৰণ তাই ছটাৰ পৰা আকৌ গানৰ ৰিহাৰ্চেল আৰম্ভ হ'ব ছটাৰ পৰা আঠটালৈকে এইখিনি সময় অকণমান ব্ৰেক দিছে দেউতাকে গৈ এই ব্ৰেকৰ টাইমত লৈ আহিব লৈ আহি তাই থকা সময়তে এই চাকি চাকি দি পেলাই তাইক আকৌ লৈ যাব সেইকাৰণে আমাৰ অকণমান সন্ধিয়া লাগিছে যদিও আমি চাকিটো এতিয়াও দিয়া নাই মাইনা অহাকৈ ৰখি আছোঁ গতিকে দেখুৱাই থাকিম চাই থাকক আজি দিনটো ঘৰ চাফা কৰি কৰি আমাৰ অৱস্থা বেয়া হৈ গৈছে একেবাৰে মানে ভৰি পাতিব নোৱাৰা নিচিনা হৈ গৈছোঁ মই বিষাই আছে কিন্তু তথাপিও ভাল লাগিল ঘৰটোৰ লুকটো সম্পূৰ্ণ চেঞ্জ হৈ গৈছে মই বেছিখিনি কৰা নাই ভাগিনীজনীয়ে বেছিখিনি কৰিছে মই কেৱল ইটো সিটো বস্তু অকণমান উঠাই চুঠাই দিছোঁ কিন্তু তথাপিও মোৰ ইমান ভাগৰ লাগিছে নহয় ক'ব পৰা নাই শুলোঁ আবেলি এতিয়া এইখিনি ৰেডি কৰোঁ এতিয়া মই এই চাকি কেইটা মচি চচি লওঁ এইকেইটা ৰ'দত দিব লাগিছিলে কিন্তু ক'লোঁ নহয় আমাৰ ঘৰ চাফা কৰোঁতে ইমান দেৰি হ'ল এওঁ দুপৰীয়া ভাত খাব আহিহে এই চাকি কেইটা কাটি চাটি দি গৈছে সেইকাৰণে আমি ৰ'দত শুকাব নাপালোঁ একো নাই মচি চচি ল'লেই হ'ল এতিয়া মই এইখিনিত একেবাৰে খলিতাখিনিও দি ৰেডি কৰি থৈ দিছোঁ কাৰণ কৈছোঁ নহয় মাইনা আহিলে আমি জ্বলাই দিম এতিয়া মই প্ৰথমতে থাপনাত চাকি দিলোঁ মাইনাটো আহিয়ে পোৱা নাই সেইকাৰণে মই থাপনাত চাকি দিব ওলাইছোঁ ভাগিনীজনী কিবা এটা কৈ আছিলে মই হাঁহি উঠি গৈছে থাপনাত চাকি দি থাকোঁতেই থাপনাত মই ঔটেঙা চাকি দিয়া নাই এনেই আমি যি নৰ্মেল চাকি জ্বলাওঁ ঘৰত সদায় সেইটোকে দিলোঁ অকণমান সজালোঁ কিন্তু মাইনা আহিয়ে পোৱা নাই সেইকাৰণে চাকি চাকি দিবই পৰা নাই মই লাইট দি দিলোঁ লাইটকেইটালৈ ৰুমৰ ভিতৰীয়া লাইট চাইট অকণমান দেৱালীৰ পৰিৱেশ লৈ আহিছোঁ ঘৰটোৰ ভিতৰতে কাৰণ আমি দেৱালী এইবাৰ ভালকৈ কৰিব পাৰোঁনে নাই ঠিক নাই সেইকাৰণে আগতীয়াকৈ দেৱালীও উদযাপন কৰি লৈছোঁ মাইনা আহি পালে ভাল আছিলে এতিয়াও আহিয়ে পোৱা নাই এতিয়া আমাৰ মাইনা আহি পাইছে সেইকাৰণে মই চাকিবিলাকত তেল চেল দিব ওলাইছোঁ এতিয়া জ্বলাম আৰু আমি এই চাকি মাইনা আহিয়ে মানে কিবা কিবি খেলাত লাগি গৈছে তাই কি কৰিলে কি কৰা নাই সেইবিলাক কৈ আছে আৰু কিয় এই চাকি দিওঁ সেইবিলাক কিবাকিবি সুধি আছে এতিয়া আমি এই চাকিবিলাক জ্বলাই লওঁ একেলগে গোটেইখিনি তাৰপিছত এটা এটা লৈ গৈ দি থাকিম আমি আচলতে বাঁহত সোমাই দিওঁ সেইটো চাকিটো কিন্তু ইয়াততো বাঁহ চাহ নাই আৰু কতনো পুতিম সেইকাৰণে এনেকেই এটা এটাকৈ দিব লগা হৈছে কিন্তু ঘৰত থাকিলে এই চাকিটো বাঁহৰ এডাল শলাৰ নিচিনা ডাঙৰ দীঘলকৈ বনাই লওঁ আৰু তাৰপিছত সেইটো বিন্ধি তাত দি দিওঁ আৰু সেইটো চাকিটো পুতি পুতি দি থাকোঁ মই প্ৰথমতে তুলসীৰ তলত দিব ওলাইছোঁ এইফালে মোৰ তুলসী এডাল আছে বেলকনিতে এই তুলসীৰ তলত এয়া প্ৰথম চাকিটো দি দিছোঁ আমি এই তুলসীৰ লগতো আদাও ৰুই দিওঁ ঘৰত কিন্তু ইয়াত আদাৰ পুলি নাই সেইকাৰণে কেৱল তুলসীয়ে তলতে দিব লগা হৈছে আমাৰ মাইনা সেয়া নম কৰিলে দেই এইটো হৈছে আমাৰ তুলসী তলৰ চাকিটো ইয়াৰ পিছত মই দিলোঁ কিটচেনত কিটচেনতো দি দিছোঁ আমি এই ঔটেঙা চাকি প্ৰত্যেকটো ঘৰত ভঁৰালত পথাৰত এনেকৈ দিওঁ কাতি বিহুত ইয়াততো আৰু ভঁৰাল চঁৰাল নাই আৰু ঘৰৰ এটাই সেইকাৰণে ৰুমে ৰুমেই দি দিছোঁ এই চাকিটো পৰি যাওঁ যাওঁ হৈছিল সেইকাৰণে তলত মই এডাল বাঁহৰ শলাৰে থৈ দিছোঁ এইটো হৈছে পাকঘৰৰ চাকিটো মই লাইটটো জ্বলাই দেখুৱাই দিছিলোঁ আপোনালোকক ইয়াৰ পিছত মই লিভিং ৰুমত দিব ওলাইছোঁ চাকিটো লিভিং ৰুমটো মই এনেকৈ অকণমান সজাইছিলোঁ মানে গামোচা এখন শৰাইত দি পেলাই ভাল লাগিছিলে তাৰপিছত এইখিনিতে আমাৰ মাইনাই ক'লোঁ মই তুমি দেখোন থাপনাত সেৱাই লোৱা নাই সেইকাৰণে তাই এইফালে সেৱা ল'ব গৈছে ভাগিনীয়ে সেইফালে চাহৰ ৰেডি কৰি আছে কাৰণ আৰু মাইনাক থ'ব যাব গানো স্কুলত চাহ তাহ খাই এতিয়া মই দিলোঁ আমাৰ দুৱাৰ মুখতো এটা চাকি ঔটেঙাৰ আমাৰ খেতিটো দিয়া হৈছিলে কিন্তু তাৰে ভিডিঅ' কৰা নহ'লগৈ খেতিটো দিয়া হৈছে আৰু এইটো হৈছে আমাৰ বেডৰুমত বেডৰুমতো মই এনেকৈ দি দিলোঁ ফুলখিনিৰ ওচৰত এয়া এতিয়া আমি চাহ খাবলৈ ওলাইছোঁ আজি চাহত আমাৰ মিঠাই পিঠা আৰু চাহ পিঠা ঘৰত বনোৱা নাই দেই এই কিনা পিঠাহে ঘৰত বনাবৰ কাৰণে এতিয়া সময়ো নাছিলে আৰু মনো যোৱা নাছিলে সেইকাৰণে সন্ধিয়া পৰাই আনিবি হ'লোঁ মাইনাক আকৌ গানৰ স্কুললৈ লৈ গ'ল কৈছিলোঁ যে তাই এই দুৰ্গা পূজাৰ গানৰ প্ৰগ্ৰাম আছে তাৰ কাৰণে পূৰা প্ৰেক্টিচ চলি আছে তাইক লৈ আহিছিলে এতিয়া চাহ তাহ খাই তাই গুচি গ'ল ঠিকে আমাৰ এনেকেই এইবাৰ কাতি বিহু উদযাপন কৰিলোঁ বিশেষ একো কৰা নহ'ল প্ৰত্যেকবাৰে আমি কাতি বিহুত মাহ প্ৰসাদ দিওঁৱেই কিন্তু এইবাৰ মোৰো এনেকুৱা অৱস্থা হৈ আছে সেইকাৰণে এইবাৰ প্ৰসাদ চকাদ তেনেকৈ দিয়া নহ'ল এনেই চাকি চাকি দি থ'লোঁ আপোনালোকৰ ফালে কি হয় চাকি দিয়ে জনাবচোন আমি কিন্তু ঔটেঙাৰ চাকি দিওঁ এই কাতি বিহুত আৰু আমাৰ খেতিটো চাকি ভাগিনীজনী গৈ দি আহিলে তাৰ ভিডিঅ' কৰা নহ'ল অৱশ্যে গতিকে আজিৰ ব্লগটো ইমানতে সামৰিম সকলোৰে ভাল হওক এই কাতি বিহু কঙালী হৈ নাথাকি সকলোৰে জীৱনলৈ সুখ শান্তি কঢ়িয়াই আনক তাৰে কামনা কৰিছোঁ গতিকে ব্লগটো সামৰিছোঁ চাই কেনে পালে জনাব আৰু যদি ভাল পাইছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ